ফটো নমাল আপনি আহি খুকি হইছে ফটোগ্রাফি চাই কেনে কো লাগিলে নিছে খুব ভাল লাগিছে ভাল লাগিছে ও ভাল লাগিছে এ বুঝাবাই নহৰি ঠিক আছে ধন্যবাদ আপোনাকে বহুত কষ্ট কৰিছে থাকলে আপোনাক কেনে কা ধন্যবাদ দিও ওর তার কোনো উপায় পাওয়া নাই ধন্যবাদ যে মোৰ কাৰণে বহুত কষ্ট উঠাব এখন ভাল ফটো এতিয়াও বিচাৰি আছে আপুনি অঁ বিচাৰিছে ভাল ফটো এতিয়াও তোলা নাই এতিয়াও তোলা নাই তুলিম তুলিব কিমান বছৰ আপুনি ফটোগ্ৰাফি কৰিছে মই সৰুৰ পৰাই কৰিছোঁ 41 চনৰ পৰা 1941ৰ পৰা 22 চনলৈ কৰি আছোঁ আপোনাৰ বয়স কিমান হ'ল এতিয়া 92 প্লাছ এখন ফটো এতিয়াও বিচাৰি আছে কেনেকুৱা ফটো আশা কৰে আপুনি এইটো ভাবিব নোৱাৰোঁ এইটো সময়ে ক'ব কিন্তু আপুনি উঠোৱা শ্ৰেষ্ঠ ফটোখন পোৱা নাই এতিয়া কাৰণ যেতিয়াই মই পাম তাৰপিছতে মই মৰিব নোৱাৰিম পিকাছ যেনেকৈ 1996 তেওঁ আঁকি আছিল আৰু সেই আঁকোতেই শেষ হৈছিল পিকাছ এনেকুৱা আছিল হিটলাৰে কৈছিল হিটলাৰ এগেইনষ্টে তেওঁ ড্ৰেগন কৰিছিল নহয় হিটলাৰে কৈছিল যে ফাঁচ ধ্বংস নকৰিবা পিকাছৰ গাত হাত নিদিবা তাৰমানে হিটলাৰে 60 লাখ মানুহ চেম্বাৰত মাৰিছে কিন্তু কিমান জ্ঞানী ভাবিব নোৱাৰে পিকাছ মই আমেৰিকাত তেওঁৰ ছবি চাই আছোঁ পিকাছ আপুনিও শ্ৰেষ্ঠ ছবিখন ফটোখন বিচাৰি আছে এতিয়া এতিয়া বিচাৰে কাৰণ যেতিয়াই বিচাৰিম মোৰ তেতিয়াই শেষ হ'ল মই দিছোঁ